সাবস্ক্ৰাইব কৰক অসমীয়া স্পেক চেনেলটি আৰু কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব দেই। হে প্ৰভু, হে দয়াৰ সাগৰ, মোৰ একমাত্ৰ ল'ৰাটিক কুশলে ৰাখিবা প্ৰভু, কুশলে ৰাখিবা। এওঁ এম.জে. পল, এওঁ এজন বিজনেছমেন। এওঁ হৈছে নন্দকাই, ঘৰৰ সকলো কাম এওঁই চম্ভালে। ইমান খাৰিম আৰু খাৰা দেখোন শেষে নহয়। কি হ'ব নহয় এই দেশৰ, সকলো কোণে হাহাকাৰ, সকলো কোণে অন্ধকাৰ। আৰু ঐ নন্দ, নন্দ নাতিলে নহয়, ক'ত মৰি থাকেনো ই? ঐ মোলৈ এগিলাচ পানী আনৈ। গৈছো দেউতা। এওঁই হৈছে ৰূপম, ছাৰৰ একমাত্ৰ সন্তান। সকলোৱে মৰমতে তাক বাবু বুলি মাতে। আৰে বাবু, এইবিলাক কি কৰি আছা? ঠেকি দৰে আবদাম। আৰে নন্দকাই, তুমি এইবোৰ নুবুজিবা। এইবোৰ এক্সাৰচাইজ হয়, এক্সাৰচাইজ। তুমি যি কৰা কৰা আৰু মই দেউতাক পানী দি আহোঁ। পানী? দেউতাক পানী মই দিম, তোমাৰ কাম তুমি কৰা, যোৱা। দেউতা পানী। নন্দ থাকোঁতে তুমি পানী আনিলা যে? মানে এটা জৰুৰী কথা আছিল আপোনাৰ লগত। দাদা বহাচোন, বহা। বাকীবোৰ কেনেকুৱা চলি আছে? ঠিকে আছে দিয়া আৰু। কোৱা, কি কথা আছিলে কোৱা। মানে দেউতা, কোৱা। মানে কি মানে কৰি আছা? মই বুজি পাইছো দিয়া, মোৰ দয়াৰ পৰা লৈ যাবা। থেংক ইউ দেউতা। হ'ব যোৱা এতিয়া। মই আহোঁ এতিয়া। নিশ্চয়। বাই বাই। বাই বাই। ভালদৰে যাবা আৰু সোনকালে আহিবা। চিন্তা নকৰিবা দেউতা। আকাশৰে তৰাবোৰো যেন গিলাচতে নাচিছে, চুচুক চামাক জোনটোৱেও নাচিব যেন লাগিছে। অলং দলং তলং ভতং, এই ৰঙীন ৰাতিটো মই পুৱাবলে নিদিম দে। পাগল এই দুনিয়াৰে ৰজা যে মই বুজাই দে। আদা দেখি উঠিল গা, কেতুৰিয়ে বোলে মোক উখা, বুঢ়াৰ কথা নুশুন ডেকা, টানত পৰি কিয় কেকা।
এই ৰূপম আহিছে। ৰূপম কোন? ৰূপম এজন সম্ভ্ৰান্ত ঘৰৰ ল'ৰা। মানে ভদ্ৰ? ময়ো ভদ্ৰ আছিলো। এই জামানাই মোক ভদ্ৰ হ'বলৈ নিদিলে। তহঁতে ইয়াতে আছ? মই ইমান বিচাৰিলো তহঁতক। এনে অলপ ইয়াতে কথা পাতিছো। ঠিকে আছে দে, চাওঁ অলপ চাওঁ অলপ। পিছে আমাৰ যোৱাটো কি হ'ব? যোৱাটো নহবই কিজানি, পইচা পাতি। ৰূপম, এয়া আমাৰ নতুন ফ্ৰেণ্ড। বিদ্যুৎ, এয়া ৰূপম। হাই ৰূপ। হেল্ল'। পইচা পাতিৰ চিন্তা কৰিব নালাগে, চব মই মেনেজ কৰিম। কেৱল গ'লেই হ'ল, বুজিছা? তেনেহ'লে আমি গৈ থাকে ভাল হ'ব। ব'ল ব'ল ব'লা ব'লা ব'লা। দেউতা, আপুনি কিতাপ পঢ়ি খুব ভাল পায় ন? নন্দ, কিতাপ পঢ়ি মই খুব ভাল পাওঁ। এই কিতাপে হৈছে মানুহৰ শিক্ষাৰ মাধ্যম। তোক ইমান ক'লো, বোলে পঢ়, স্কুল যা। নাই, কেতিয়াবা জানো স্কুল গছকি পালি? তেতিয়া যে আমাৰ পিতাৰ পইচাই নাছিল। পিছে তোক দুখ দিলেনো কি লাভ হ'ব? আজিকালি সকলো টকা পইচাৰ খেল। হ'ব দিয়া, মই কোৱা মতে কামবোৰ কৰি যোৱা। মই লাহে লাহে শিকাই দিম দিয়া আৰু। নন্দ, টাইমচোন বহুত হ'ল। ঘৰৰ কামবোৰ শেষ কৰিলি নে? সকলো কাম কৰি আহিছো। ঠিকে আছে দে, ভালে কৰিলি, বুজিছ? বাবু, দেউতা, তুমি সদায় সদায় কেনেকে গম পোৱানো মই বুলি? আৰে বাবু, সেইটোৱেতো হৈছে মৰম। তুমি যেতিয়া মোৰ কাষলৈ আহা নহয়, তেতিয়া মোৰ মুখখন ধপধপাই যায় আৰু মই গম পাওঁ যে তুমি আহিছা বুলি। তাকে মৰম বুলি কয় ন দেউতা? বাবু, তাকেই মৰম বুলি কয়। পিছে বাবু, এনেকৈ থাকিলে নহ'ব। মোৰ কাম কাজবিলাকতো তয়ে চম্ভালিব লাগিব। আৰে বাবা, তুমিও যে মানে সেইবোৰ কথাকেই কৈ থাকা। তুমি আছা নহয়, মই নোৱাৰো দে এইবোৰ কৰিব। নন্দ, তয়ে ইয়াক বুজা, তোৰ কথাই চাগে শুনিব। দেউতাও যে কি কয়, কিয় নুশুনিব? বাবু, এইফালে আছোন। কোৱা দেউতা, কিন্তু এইবোৰ কথা নকবা দেই। হ'ব বাৰু, নকওঁ। তই যেতিয়া কৰিব বিচাৰ তেতিয়াই কৰিবি। নন্দকাই, বহুত ভোক লাগিছে, ব'লা কিবা এটা খাই লওঁ। নন্দ, এইবোৰ পিছতো কৰিবি। যোৱা, হাত ওলাই দিয়া। ব'লা। দেউতাও যে মানে কেৱল কাম কাম কাম, ঘৰত গ'লে সেইবোৰ কথাকে বলকি থাকে। কি যে হ'ব, বৰ হৈ গৈছো মই। আৰে তুমি চোন, বাকী লগৰবোৰ ক'ত? সিহঁত আজি নাহিল। সিহঁত চোন অহা কথা আছিলে। সিহঁতক বাদ দিয়া, অলপ বহি লওঁ আহা। ব'লা। আৰে ভাই, কিবা টেনশ্যন? নাই একো টেনশ্যন নাই। প্ৰেম নহয় নহ'লে আন কিবা? নাই নাই নাই। ৰ'বা, সকলো টেনশ্যনৰ এটা চলিউশ্যন আছে। এইটো কি? সকলো টেনশ্যনৰ চলিউশ্যন এইটোৱে। নাই নাই নাই, এইটো ভুল কথা। আৰে ভাই, লৈছোৱা নে এবাৰ? সকলো টেনশ্যন দূৰ হৈ যাব। নাই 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 নাই, মই এইবোৰ নলওঁ। এবাৰ লৈছোৱা তুমি। নাই নাই, এইবোৰ ভুল কথা দেই, একদম ভুল কথা এইবোৰ। লৈছোৱা এবাৰ তুমি। নাই নাই নাই, তুমি লৈছোৱা। নাই নাই, এবাৰ তুমি লৈছোৱা না। মোৰ ভয় লাগে, এইবোৰ নালাগে। আৰে ভাই, লোৱা না। নাই নাই, ভয় কৰিব নালাগে, মই আছো। এবাৰ লোৱা তুমি, এবাৰ লোৱা। কি ভাবি আছা? লোৱা এবাৰ।
টেনশ্যনৰ সলিউশ্যন এইটোৱে মিষ্টাৰ বৰুৱা নাই এতিয়া ঘৰত নাই বেলকনি কি আপোনাৰ ছোৱালীৰ বিয়া কিয় নাযাম নিশ্চয় যাম দেউতা দেউতা মিষ্টাৰ বৰুৱা এক মিনিট কিয় চিঞৰি আছা বাবু কি হ'ল বাবু বাবু কি এইবোৰ বাবু কি এইবোৰ দেউতা বাবু বাবু ঐ বাবু কিয় এনেকুৱা কৰিলি মই তোমাক কি দিয়া নাছিলো কি অভাৱ হৈছিল তোমাৰ কিয় এনেকুৱা পথ বাছি ললি দেউতা মোৰ ভুল নাছিলে সিহঁতে নহয় তুমি তোমাৰ পথ তুমি নিজে বাছি লৈছা তোমাৰ দৰে ল'ৰা মোৰ কোনো প্ৰয়োজন নাই বলা মোৰ ঘৰৰ পৰা ওলাই বলা মই তোমাৰ কোনো কথাই নুশুনো দেউতা মই তোমাক কেতিয়াও ক্ষমা নকৰো এতিয়া মোৰ ঘৰৰ পৰা ওলা মনে যদি তোকে চকুলো নিচুকাই দিবানে ও দেউতা সপোনে যদি হেৰাই ঠিকনা বিচাৰি দিবানে ও দেউতা শোকত যদি বিষাই বুকু তুমিও কাঁদিবানে দেউতা জীবন যদি হয় ভাগৰুৱা জিৰাব দিবানে ও দেউতা দেউতা খোজা তুমি মোৰ ছায়া শব্দৰে শেষ নহয় তোমার কথা মোর দেউতা মনে যদি তোকে চকুলো নিচুকাই দিবানে ও দেউতা স্মৃতিবোৰ দুখৰ
দুখৰ বোজা নোৱাৰো সাজিব প্ৰেমৰ পজা মৰমে যদি বিচাৰে আশ্ৰয় তুমি দিবানে ও দেউতা সাহসৰ যদি হয় পৰাজয় তুমি থাকিবানে দেউতা এবাৰ মাতিবানে মোক দেউতা কোলাত ল'বানে মোক দেউতা হিয়াখন জোৰাবানে দেউতা মোৰ দেউতা সাগৰখন শুকাই গ'ল মেঘবোৰ লুকাই গ'ল সাগৰখন শুকাই গ'ল মেঘবোৰ লুকাই গ'ল জীৱন মৰুত জ্বলিছে চিতা নাপাই হেনো বৃষ্টিৰ বতৰা শুকান যদি বিষাই বুকু তুমিও কাঁদিবানে দেউতা জীৱন যদি হয় ভাগৰুৱা জিৰাব দিবানে দেউতা খুঁজে খুঁজে তুমি মোৰ ছায়া গানেৰে শেষ নহয় তোমাৰ কথা মোৰ দেউতা মনে যদি তোকে চকুলো নিচুকাই দিবানে ও দেউতা সপোনে যদি হেৰাই ঠিকনা বিচাৰি দিবানে ও